কিছু থিম লৈ আনে নিৰ্মাণ হয় পূজাস্থলী আৰু এই পূজাস্থলী বিশেষকৈ পূজা মণ্ডপ যথেষ্ট আকৰ্ষণীয় হৈছে এবাৰ ইন্দ্ৰপ্ৰস্থ আৰু ইন্দ্ৰপ্ৰস্থ হৈছে পাণ্ডৱৰ ৰাজসভা আৰু এই ৰাজসভা চাবৰ বাবে ইয়াত যিটো ফিল দিয়া হৈছে যিটো অনুভৱ সেই অনুভৱ সঁচাকৈয়ে নাহিলে কোনেও আচলতে উপলব্ধি কৰিব নোৱাৰিব কথাটো হৈছে এগৰাকী অসমীয়া ভাস্কৰ্য শিল্পীয়ে ইয়াত নিৰ্মাণ কৰি উলিয়াইছে আৰু পূজা চাবলৈ আৰম্ভ কৰিছে আমি পূজা চাই ফুৰিছোঁ আৰু আনগাঁও পূজা বিৰাট ধুনীয়া ইন্দ্ৰপ্ৰস্থৰ আহি আপোনালৈ আৰু চেনেলৰ আটাইলৈকে দুৰ্গা পূজাৰ হিয়া ভৰা শুভকামনা মায়ে আটাইকে কুশল আপোনালোকৰ জৰিয়তে এন বি নিউজ চেনেলৰ যিসকল দৰ্শক আছে সকলোকে শাৰদীয় দুৰ্গা পূজা বহুতো শুভেচ্ছা জ্ঞাপন কৰিলোঁ পেণ্ডেলৰ যিসকল আৰ্হি গঢ়ি তুলিছে খুবেই আকৰ্ষণীয় গতিকে আশা কৰিছোঁ আমাৰ গুৱাহাটীবাসী ওলাই আহিব আৰু পূজা চাব মুহূৰ্তত আমি আঠগাঁও পূজা মণ্ডপত উপস্থিত আছোঁ আৰু আঠগাঁও পূজা মণ্ডপৰ দৃশ্য দেখিলে আপুনি আপ্লুত হৈ পৰিব কাৰণ আঠগাঁৱত যি দেখিবলৈ পোৱা গৈছে ইন্দ্ৰপ্ৰস্থ পাণ্ডৱৰ ৰাজসভা ইয়াত দেখিবলৈ পোৱা গৈছে খুব সুন্দৰকৈ ফুটি উঠিছে আৰু ইন্দ্ৰৰ এই যি ৰাজসভা পাণ্ডৱৰ সেই ৰাজসভা ইয়াতে খুব সুন্দৰ আলোকসজ্জিত কৰি তোলা হৈছে ভগৱান শ্ৰীকৃষ্ণৰ প্ৰতিমূৰ্তি ইয়াতে স্থাপন কৰা হৈছে আৰু ইয়াত যথেষ্ট লোকৰ সমাৱেশ ঘটিছে বুলি ক'ব লাগিব যিহেতু আজি সপ্তমী আৰু সপ্তমীত এইদৰে লোকসকলে আচলতে ইয়াতে লোকাৰণ্য হৈ পৰিছেগৈ বুলি ক'লেও ভুল কোৱা নহ'ব খুব সুন্দৰ এক পৰিৱেশে বিৰাজ কৰিছে যিহেতু আমি জনাইছোঁ যে আঠগাঁৱত খুব ইয়াত এক এই পূজা মণ্ডপস্থলীখন যথেষ্ট কিন্তু এক সুকীয়া মাদকতা আছে ইয়াতে আহিলে অন্য বিভিন্ন ধৰণৰ কিছু থিম লৈ ইয়াতে নিৰ্মাণ কৰা হয় পূজাস্থলী আৰু এই পূজাস্থলী বিশেষকৈ পূজা মণ্ডপ যথেষ্ট আকৰ্ষণীয় হৈছে এবাৰ গুৱাহাটীৰ পূজা মণ্ডপৰ অন্যতম বুলি ক'লেও এখন নাম থকা এখন পূজা মণ্ডপ আৰু সেই পূজা মণ্ডপখনৰ আমি দৃশ্য দেখুৱাই আছোঁ এয়া হৈছে ইন্দ্ৰপ্ৰস্থ আৰু ইন্দ্ৰপ্ৰস্থ হৈছে পাণ্ডৱৰ ৰাজসভা আৰু এই ৰাজসভা চাবৰ বাবে ইয়াত যিটো ফিল দিয়া হৈছে যিটো অনুভৱ সেই অনুভৱ সঁচাকৈয়ে নাহিলে কোনেও আচলতে উপলব্ধি কৰিব নোৱাৰিব ইয়াত খুব সুন্দৰকৈ এটা ৱাটাৰফল দেখা পোৱা হৈছে ইয়াতে খুব সুন্দৰকৈ আলোকসজ্জিত কৰা হৈছে খুব জাক জমকতাৰে নিৰ্মাণ কৰা হৈছে আৰু বিশেষ কথাটো হৈছে এগৰাকী অসমীয়া ভাস্কৰ্য শিল্পীয়ে ইয়াক নিৰ্মাণ কৰি উলিয়াইছে আৰু আমি দেখুৱাইছোঁ ইয়াতে যিসকল খুব বিশেষকৈ ইয়াৰ কৰ্মকৰ্তাসকল আছে সেই কৰ্মকৰ্তাসকলে খুব সুন্দৰকৈ ইয়াতে তেওঁলোকে কাম কৰি আছে আমি কেইগৰাকীমান অভিনেতা অভিনেত্ৰীক দেখিছোঁ অকণমান আমি তেওঁলোকৰ সৈতে কথা পাতিম ফটো মাৰি আছে নেকি অকণমান কথা পাতোঁ অমৃতা গগৈক দেখিছোঁ আমি আমি বিক্ৰমকো দেখিছোঁ অভিনেতা দুয়োগৰাকী লগ পাইছোঁ অকণমান কথা পাতিম আপোনালোকৰ সৈতে পূজা চাবলৈ আৰম্ভ কৰিছে আমি পূজা চাই ফুৰিছোঁ আৰু আঠগাঁও পূজা বিৰাট ধুনীয়া ইন্দ্ৰপ্ৰস্থৰ আহি আপোনালৈ আৰু চেনেলৰ আটাইলৈকে দুৰ্গা পূজাৰ হিয়া ভৰা শুভকামনা মায়ে আটাইকে কুশলে ৰাখক ভাল ক'ত চাবগে জানো জলেকে লৈ যায় হয় বোলো অসমৰ অসমবাসী মই দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু পূজা চাই যে ঘূৰি ফুৰিছোঁ আজি সপ্তমী খুব সুন্দৰ পৰিৱেশ এটাত আছোঁ ৰাজ মানে ইন্দ্ৰপ্ৰস্থত আছোঁ আৰু খুব ভাল লাগিছে গোটেই পৰিৱেশ খুব ধুনীয়া আৰু গোটেই আজি গুৱাহাটীখন ঘূৰিম অকণমান আজি নিশাটো আজি পূজাৰ বাবে হয় আজি নিশাটো পূজাৰ বাবে আজি বুলি আপোনালোকৰ জৰিয়তে এন বি নিউজ চেনেলৰ যিসকল দৰ্শক আছে সকলোকে শাৰদীয় দুৰ্গা পূজা বহুতো শুভেচ্ছা জ্ঞাপন কৰিলোঁ আজি বৰ্তমান আমি তিনিওজনে পূজা চাই আছোঁ খুবেই ভাল লাগিছে গুৱাহাটীৰ পেণ্ডেলৰ যিসকল আৰ্হি গঢ়ি তুলিছে খুবেই আকৰ্ষণীয় গতিকে আশা কৰিছোঁ আমাৰ গুৱাহাটীবাসী ওলাই আহিব আৰু পূজা চাব বহুত ধন্যবাদ পূজাৰ শুভেচ্ছা আপোনালোক থাকিলে আৰু এইখিনিতে আমি দৰ্শকসকলক জনাব বিচাৰিছোঁ যে খুব সুন্দৰ পৰিৱেশে ইয়াত বিৰাজ কৰিছে আৰু এই পৰিৱেশটো চাবৰ বাবে অগণন লোক যথেষ্ট ভিৰ হৈছে এন বি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা।